সকলোকে স্বাগতম জানাই। আজি মই আন এটা ভিডিঅ'ৰ কাৰণে প্ৰস্তুত হৈছোঁ। তোমালোকে ভিডিঅ'টো শেষলৈকে চাবা। হৈ যোৱা নৱোদয়ৰ ক্লাছ নাইনৰ যিটো ছিলেকশ্যন টেষ্ট, সেই ছিলেকশ্যন টেষ্টৰ ইতিমধ্যে ৰিজাল্টটো ঘোষণা কৰা হৈছে। তোমালোকৰ যিটো চিন্তা আছিলে সেই চিন্তাটো ইতিমধ্যে দূৰ হৈছে বুলি মই ভাবিছোঁ, কাৰণ ৰিজাল্টটো ইতিমধ্যে ঘোষণা কৰা হৈছে। গতিকে ৰিজাল্টটো তোমালোকে কেনেধৰণে চাবা মই সেই কথাখিনিকে এই ভিডিঅ'টোত আলোচনা কৰিব ওলাইছোঁ। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাবা। আৰু এটা অনুৰোধ জনালোঁ, যাতে মোৰ চেনেলটোত যদি প্ৰথম আহিছা তেতিয়াহ'লে এনেধৰণৰ আপডেটসমূহ চাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা পোনপ্ৰথমতে। এতিয়া ওলাচোন আমি ভিডিঅ'টি আৰম্ভ কৰোঁ। পোনপ্ৰথমতে আমি গুগলত গৈ পেলাই জে এন ভি বুলি আমি চাৰ্চ কৰিম। জে এন ভি বুলি আমি এনেকৈ চাৰ্চ কৰিম। চাৰ্চ কৰাৰ পিছত জৱাহৰ নবোদয় সমিতি, নবোদয় বিদ্যালয় সমিতি আছে, তাতে আমি প্ৰেছ কৰি দিম। তাতে প্ৰেছ কৰাৰ পিছত আমাৰ হেল্প ডেস্ক বুলি এনেকৈ এটা হেল্প ডেস্ক নাম্বাৰ ফৰ জে এন ভি এছ টি ক্লাছ ছিক্স এলই এডমিশ্যন এণ্ড এলই এডমিশ্যন 12-11 এনেকৈ আছে। তাৰপিছতে আছে চোৱা কি, ক্লিক হেয়াৰ টু ভিউ ক্লাছ নাইন লেটাৰেল এণ্ট্ৰি ছিলেকশ্যন টেষ্ট ৰিজাল্ট 2022। আমি তাতে প্ৰেছ কৰি দিম। তাতে প্ৰেছ কৰাৰ পিছত আমাৰ আমাৰ কেনেকৈ ওলাইছে চাওক, এয়া ক্লিক হেয়াৰ টু, টু নম্বৰ অপশ্যন, দুই নম্বৰটো আছে চাওক, ক্লিক হেয়াৰ টু ভিউ ক্লাছ নাইন লেটাৰেল এণ্ট্ৰি ছিলেকশ্যন শ্বিলং ৰিজন। শ্বিলং ৰিজনৰ ভিতৰত এ আৰ পি আছাম, মণিপুৰ, মেঘালয়া, মিজোৰাম, নাগালেণ্ড, ছিকিম এণ্ড ত্ৰিপুৰা আমাৰ এইটো আছে। তাৰপিছতে তিনি নম্বৰ অপশ্যন, ক্লিক হেয়াৰ টু ভিউ ক্লাছ নাইন লেটাৰেল এণ্ট্ৰি ছিলেকশ্যন টেষ্ট 2022 ৰিজাল্ট পুনে ৰিজন, গোৱা, গুজৰাট, মহাৰাষ্ট্ৰ এণ্ড ইউ টি অফ ডি এন এন হেভেলিয়ান দমন এণ্ড ডিউ এনেকৈ তোমাৰ গোটেই ৰিজনকেইটা আছে। এতিয়া আমি আছাম ৰিজনৰ আমি কি কৰিব গৈছোঁ, আছাম ৰিজনৰ আমি যিটো সেই তাতে আমি এনেকৈ প্ৰেছ কৰি দিওঁ। প্ৰেছ কৰি দিওঁ দিলে নহ'ব, আমি ডাউনলোড অপশ্যনত আমাৰ আমি যাওঁ, ডাউনলোডত আমি প্ৰেছ কৰি দিছোঁ। দিয়াৰ লগে লগে আমাৰ কি হ'ব, ডাউনলোড হৈ আছে, ডাউনলোড হৈ গ'ল। আমাৰ এনেকৈ কিমানজনে পাছ কৰিছে, কি কথা, এই গোটেইখিনি বস্তু ইয়াতে শ্ব' কৰিব। গতিকে ইয়াতে এনেকৈ আপোনালোকে আপোনালোকৰ ৰিজাল্টসমূহ চাব পাৰিব। এনেকৈ ৰিজাল্টসমূহ, গোটেই ৰিজাল্টসমূহ ইয়াতে ধৰণে দিয়া হৈ আছে। ৰিজাল্টসমূহ আমাৰ আপোনালোকে এনেকৈ চাব পাৰিব। গতিকে গতিকে পলম নকৰি আপোনালোকে ৱেবছাইটত যাওক, আৰু ৱেবছাইটত গৈ আপোনালোকৰ নিজৰ ৰিজাল্টসমূহ এইধৰণে চাওক। ধন্যবাদ।